স্বাগতম জনাইছো নতুন এটা ভিডিও লৈ মই পিকুৱে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ সকলো ভালে আছে আৰু মোৰো ভালে। আৰু আজি সকাম খাব গৈ আছোঁ, আজি মানে হলিতা লগোৱা সকাম খাব গৈ আছোঁ। হলিতা লগোৱা আপোনালোকেতো যিসকলে জানে তেওঁলোকে জানিছে, আৰু যিসকলে নাজানে ভিডিঅ'টো চাই থাকক। হলিতা লগোৱা সকাম আপোনালোকৰ ওচৰত দেখাই আছে, আজি পূৰা খাব লাগিব হলিতা লগোৱা সকাম। চাই লওঁ তাত গৈ পিনে। আৰু পূৰা বৰষুণ দি আছে, বতৰ একদম ভাল নহয়, অকণমান এতিয়া ৰ'দ দিয়া নিচিনা কৰিছে, ৰ'দ দিয়া নাই। আৰু ভিডিঅ'টো আপোনালোকে সেইফালে চাই থাকক। হলিতা লগোৱা আপোনালোকক দেখাই আছোঁ, হলিতা লগোৱা সকাম খাবলৈ গৈ আছোঁ। এই ভিডিঅ'টো আপোনালোকে চাই থাকক। A few moments later. দুল খা ক কেনেকুৱা হৈছে ভকত দে, খাবলৈ কেনেকুৱা হৈছে? ভাল হৈছে। পচলা বুলি কম পচলালো। এইটো আমাৰ কেঁচা যোনটো চালাডটো নিমখ খালি ধুনীয়া আছে চালাডত। আমি ভাজি লগত চাহ খাইছো। তুলুবাই নাখায় নেকি ভাজি? নাখায়, চাহ খাইছে কেনে? চাহ পাৰ্টি বগা চাহ বিন নাখায়? লাডু হলিতা লগত খাবলৈ আহিলোঁ, কিন্তু আমি নাই খোৱা। মই এনেই ধেমালি কৰিছিলোঁ খাম বুলি, আজি পূৰা খাম আৰু, কিন্তু নাই খোৱা। আমি চাহৰ লগতে খাইছোঁ আৰু আমি এদিনো নাই খোৱা, তেনেকৈ নাখাওঁ। আৰু ঘৰত খাই ল'ৰাকেইটাই খাই, মিছা লুকুৱাই লাভ নে কি লাভনো, কিন্তু আমি নাখাওঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'ব। আৰু গাঁওখন চাইছোঁ, অকণ ফুৰিছোঁ, ভাল লাগিছে। আহোঁতে পূৰা বৰষুণ দি আছিলে, ভাল লগা নাই। এতিয়া অকণ ৰ'দ ওলাইছে কাৰণে ভাল লাগিছে। আৰু ভিডিঅ'টো আগলৈ আপোনালোকে চাই থাকক। ইমান ধুনীয়া মুকলি মুকলি হৈ আছে পথাৰ, চাৰিওফালে মুকলি পথাৰ, মাজতে ৰাস্তাটো, আৰু বহুত ভাল লাগিছে, বহুত ধুনীয়া লাগিছে দেখিবলৈ। A few moments later. আহি ঘৰ পাই গ'লোহি। আৰু হলিতা লগোৱা কৈছোঁ মানে আহোম মানুহ বছৰীয়াকৈ পাতিলে হলিতা লগাই বুলিয়ে কয়, বছৰীয়াকৈ সকামটো তেনেকৈ পাতিছে। আহোম মানুহসকল তেনেকৈ পাতে, আৰু আমিও আহোম মানুহ হয়, কিন্তু আমি নাপাতোঁ, আমি মানে পতাই নাই আজিলৈকে। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। যিসকল নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ আহিছে, বাই বাই।